পেন এটা মিনি ব্লগলৈ স্বাগতম জানাইছোঁ। আজি মই ব্লগটোত এটা মিনি বুলি কি কাৰণে কৈছোঁ, মানে আজি আমাক দিৰাঙত মানে আপোনাৰ ADC অফিচত এটা মানে প্ৰগ্ৰেম পাতিছিলে, তেওঁলোকে এবাৰ লাঞ্চ কৰিবলৈ আমাক ইনভাইট জনাইছিলে। চ' আমি তাত গৈছিলোঁ, গৈ পিনি তাৰ পৰিৱেশবিলাক বহুত ভাল লাগিলে। তেখেতলোকৰ এটা মানে কি হয়, বিহু, আমাৰ যেনেকৈ বিহু থাকে তেওঁলোকৰ এটা ফেষ্টিভেল চলি আছিলে লছাৰ বুলি কয়। তো লাষ্টৰ দিনৰ এনেকৈ কিবা প্ৰগ্ৰেম কৰিছে তেওঁলোকে, এইটো লছাৰৰ উদ্দেশ্যে নেকি এইটো প্ৰগ্ৰেম মই বহু বিশেষ ভালকৈ নাজানিলোঁ। তো তেওঁলোকৰ এটা ফেষ্টিভেল বুলিয়ে কৈছে ইয়াত, মানে তেওঁলোকৰ সমন্বয় এইটো এনেকুৱা এটা ভোজ ভাত খুৱায় আৰু গোটেই মানে সকলো মানে চিনাকি অচিনাকি চবকে মাতে। তো এটা সম্প্ৰীতি মানে বাৰ্তা দিয়ে আৰু ইয়াৰ জৰিয়তে, মানে চবে মিলিজুলি এসাঁজ খায়, ইয়াতে প্ৰগ্ৰেমো হয়, সেয়াই আৰু। মই ভাই দেখি বহুত ভাল লাগিলে, লাঞ্চ কৰা সময়কণকে যিমানকণ পাৰোঁ কেপচাৰ কৰিলোঁ মোবাইলত। তো আপোনালোকে চাই ভাল লাগিব বুলি আপোনালোকলৈ আগবঢ়ালোঁ। তো এয়াই আছিলে আজি মিনি ব্লগটো, কেনেকুৱা লাগিছে জনাব আৰু মোৰ চেনেলত নতুনকৈ অহা সকলে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। আছিলে মোৰ মিনি ব্লগটো, আজিলৈ আহোঁ, কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাৰিব। ধন্যবাদ।